আজি ৰাতি 33টা গৰু ধৰিছে আৰু কি 33 পুলিচে ধৰিছে আৰু কি এইটো গৌৰীপুৰ ৰেল ষ্টেচনৰ কাষত তিয়ামাৰি গাঁও হয় আৰু কি ব্ৰহ্মপুত্ৰৰ পানী সুৰা সুৰে শুকাই যোৱাৰ ফলত উন্মুক্ত হৈ পৰিছে বৰ্তমান ধুবুৰীৰ ভাৰত বাংলা সীমান্ত আৰু ধুবুৰীৰ ভাৰত বাংলা সীমান্ত উন্মুক্ত হৈ থকাৰ পূৰ্ণ সুযোগ গ্ৰহণ কৰি গৰুৰ চোৰাং কাৰবাৰীসকলে আৰম্ভ কৰিছে গৰুৰ ভয়াৱহ চোৰাং কাৰবাৰ প্ৰতিনিশাই ধুবুৰী উন্মুক্ত ভাৰত বাংলা সীমান্তইদি বাংলাদেশলৈ চালন হৈ আছে শ শ চোৰাং গৰু আৰু যোৱা নিশা ধুবুৰী আৰক্ষীয়ে অভিযান চলাই জব্দ কৰিবলৈ সক্ষম হৈছে কেনে 33টাকৈ চোৰাং গৰু।